নানা ভালে চাফা কৰিবি সব মোৰ কাৰণে ক ক ভালকে এফালে চাই ক তাপাই ক তাপাই ক ইয়াত চাই ক সবে বিহু ভালে কুশলে থাকিব এনেকে ক বিহুত ভালকে থাকিব লাগিব ভাল হব লাগিব সবকে আশীর্বাদ দে সবক আশীর্বাদ কৰিছো আশীর্বাদ তেনেকে দিছো যে কঁকালত ধৰি পিনে ভালকে দে ক হাতখনে দি ভালকে দে আশীর্বাদ আশীর্বাদ দিছো ভালকে থাকিব এনেকেহে আশীর্বাদ দিয়ে তই একবাৰ দা কথা ইয়াৰ অৱস্থা দা কথা লৈ লৈছে তো হৈ গলি নানা কাম কৰি ইমান জলদি কাম লাগি থাকে কি লাগিলে হব কি কৈছ ভাগে মই চামহে এতিয়া ৰ ভিতৰত কাম কৰিছিলো কাৰণে গম পোৱা নাই ইও মানে মোক বহুত জমাই আৰু ইয়াক চাগে মোৰ বহুত ভিডিঅত দেখিছে আমাৰ নানা ই মোৰ 20 টকীয়া বুঢ়া ইমান আৰু হাজিৰা কৰা পইচা দিলেও ই 20 টকাটা লাগিবই মই নথকা অৱস্থাত ঘৰলৈ আহিলো এওঁ হলেও 20 টকাটাক দিবই লাগিব নহলে ই বাইদেউ টেটুফাল চিঞৰি থাকে তই মোৰ বিলাহীৰ পৰা থলি নিদিবি আৰু নিচিঙিবি আকৌ ই মনে মনে চিঙি নিয়ে আৰু লোহা লংক যি পাই চব লৈ যায় ই অকমান কাণে কম শুনে ইয়াক বহুত জোচে জোচে চিঞৰিছে কথা কব লাগে আৰু চাই নাথাকিলে সি ফাং ফুং কৰিব আৰু কাম কৰি কিবা ভাত খাবলৈ নাপায় ঘৰত বোলে সি সেইটো নহয় তাক বেলেগ কাৰণে পইচা লাগে বহুত নমস্কাৰ আপোনালোক সকলোকে ববিতাজ কুকিং টুৰ ব্লগছলৈ আকৌ এবাৰ স্বাগতম জনাইছো ঘৰৰ কাম বনৰ পৰা আজৰি হৈ কোনো মতে এতিয়া ওলাই আহিছো ভাবিছো আপোনালোকৰ লগত অকণমান কথা পাতি লওঁ কামত লগাই থৈছো ইও আহিব পৰা নাছিলে তাৰ ডাঙৰ পুতেকটো ঢুকালে সেইখিনি যিমানকণ আছে আৰু মাটি ইয়াত ঘৰৰ ছাইডত সেইখিনিতে মই তাকে কামত লগাওঁ সি আহে যি পাৰে কৰে আৰু এনেই মই চিঞৰ বাখৰ এটা কৰি থাকো সিও হাঁহি মেলি থাকে মোকো ভাল পায় কাৰণে আহি থাকে ময়ো তাৰ কাৰণে ৰখি থাকো সদায় সিয়ে আহি যি চব যিমান পাৰে চিকুণাই থৈ যায় আজি 11 এপ্ৰিল আৰু আজি আমাৰ গাঁৱত আখৰীয়াত বহুত ডাঙৰ এখন পূজা হৈছে আজি সেই বিহু বহুত কামৰ মাজত মই যাব নোৱাৰিলো আচলতে আমাৰ আখৰীয়াৰ দেউধাই গাঁৱত হাতীবৰুৱাৰ দেওহালত এখন ডাঙৰ পফিচু পূজা হৈছে আৰু সেই পূজালৈকে এওঁ গৈছে মই যাব নোৱাৰিলো কাৰণ মই এইবোৰ কামৰ বজাৰ ঘৰৰ কামত উৰুকা দিনা ছোৱালীও ঘৰলৈ আহি পাব সেইকাৰণে মই কামত লগাই থলে মানুহো চাই থাকিব লগাও হয় কিন্তু উপায় নাইকিয়া আৰু এওঁ যি পাৰিছে আজি গোটেই ব্লগটো টেক অভাৰ কৰিছে আৰু প্ৰথমবাৰৰ বাবে এওঁ ব্লগ বনাইছে কেনেদৰে বনাইছে নাজানো কি হৈছে নাজানো তথাপিতো ভাবিলো ময়ো দেখা নাই মইতো দেখা বাদেই দিয়ক মোৰ শাহুৱে আজিলৈকে এখন পূজা দেখা নাই আৰু দেউতাৰ মুখতো তেনেদৰে সেইখন পূজাৰ বিষয়ে নুশুনিলো দেউতা জীয়াই থকা কালত মানে শহুৰ দেউতাৰ কথা কৈছো আৰু সেইকাৰণে আমাৰ চাবলৈ মন গৈছে সেইবাবে এওঁ ক'লে গোটেই মই ব্লগটো আজি তোমাৰ ময়ে বনাই দিওঁ দিয়া তুমি যিহেতু নাযাবা তোমালোকে চাব পাৰিবা মই ভালেই পালো আমি দেখাৰ লগতে আৰু ঘৰৰ সকলোৱে দেখাৰ লগতে আপোনালোকেও চাব পাৰিব এখন আচলতে বংশাৱলী পূজা হয় আমাৰ পৰিয়ালটোৱে পাতিছে ফুকন পৰিয়ালত আৰু সেই বংশাৱলী পূজাখনত সকলোৱে জানাকৈ কৰিছে কি কি আয়োজন কৰিছে সকলোখিনি আপোনালোকক বাবে মোৰ বাবে মোৰ ঘৰৰ সকলোৰে বাবে পৰিয়ালৰ বাবে এওঁ কভাৰ কৰি আহিছে এওঁ ব্লগটো বনাইছে কি হৈছে কি নাই নাজানো আশা কৰিম আপোনালোকে চাই নিশ্চয় ভাল পাব কিন্তু সম্পূৰ্ণ ভিডিঅ'টো চাব আমাৰ এখন বহুতেই ডাঙৰ পূজা হয় দেউতাসকলৰ সেইবাবে সেইখন মই আজি আপোনালোকৰ ওচৰলৈ ভিডিঅ'টো লৈ আহিছো মই যদিও যাব নোৱাৰিলো এওঁ মোৰ বাবে সেইখিনি কৰিছে নিজেই ক'লে অৱশ্যে সেইবাবে ফুকনকো মানে মোৰ হাজবেণ্ডকো ধন্যবাদ জনাম যে মোৰ ব্লগটোৰ বাবে তেওঁ আজি প্ৰথমবাৰ কৰিবলৈ ইচ্ছা নকৰা কাম কৰিছে আৰু সেইবাবে আপোনালোকক তালৈ আজি লৈ যাওঁ ব'লক তেনেহ'লে অলপ পলম নকৰি আমাৰ আখৰালৈ যাওঁ আখৰাত কেনেদৰে বংশাৱলী পফিচু পূজা আয়োজন হৈছে সকলো অকণমান অকণমান চাবলৈ চেষ্টা কৰিম ব'লক তেনেহ'লে আজি আপোনালোকক ঢুলীয়াজনৰ পৰা আখৰালৈ লৈ যাওঁ পফিচু পূজালৈ লৈ যোৱাৰ আগতে মই আপোনালোকক এইখিনিতে জনাব বিচাৰিম পূজা বাৰু হাতীবৰুৱা দেওহালত হ'ব কিন্তু তাৰ আগতে হৰণি খোৱা বুলি এটা অনুষ্ঠান কৰা হয় আৰু এই অনুষ্ঠান ক'ত কৰা হয় কেনেদৰে কৰা হয় সকলোখিনি জানিবৰ বাবে আমি ভিডিঅ'টো চাই থাকিব লাগিব আশা কৰোঁ আপোনালোকে সম্পূৰ্ণ ভিডিঅ'টো ভালদৰে চাব আৰু আপোনালোকে নিশ্চয় ভিডিঅ'টো মন কৰিছে আমাৰ মুলুংসকল ইতিমধ্যে প্ৰথমে হৰণি খোৱালৈ আহিছে আৰু তেওঁলোকক ভালদৰে পূজা ভাগলৈ লৈ যোৱা হৈছিল আৰু আপোনালোকে ভিডিঅ'টো নিশ্চয়টো মন কৰিছে মলুং দেউতাসকল অহাৰ আগতে সকলোখিনি এনেদৰে যোগাৰ কৰি ৰখা হৈছিল যাতে তেওঁলোকে আহি সকলোখিনি কাম ভালদৰে আৰম্ভ কৰিব পাৰে আৰু আপোনালোকে ভিডিঅ'টো চাই থাকিলে সকলোখিনি ভালদৰে গম পাই গৈ থাকিব কিন্তু এইখিনিতে মই আপোনালোকক এইটো জনাব লাগিব এই হৰণি খোৱা অনুষ্ঠানতে পফিচু পূজাৰ ইয়াতে সকলোখিনি আয়োজন কৰি দেওহাললৈ মানে য'ত পফিচু পূজা ভাগ হ'ব তালৈ যোৱা হয় আৰু কিহৰ বাবে হৰণি খোৱা অনুষ্ঠানটো আগতে পতা হয় সকলোখিনি আপোনালোকে গম পাব আৰু এখেতে হৈছে আমাৰ প্ৰধান মলুং দেউতা হালধীয়া কাপোৰখনেৰে তেওঁ খেতৰ জনা ৰূপ দিবলৈ এনেদৰে তৈয়াৰ কৰিছিল আৰু এনেদৰে সকলোখিনি তৈয়াৰ কৰি হোৱাৰ পাছত হৰণি খোৱা অনুষ্ঠানৰ আৰম্ভণি হয়
আৰু সকলো নিয়ম নীতিৰ মাজেৰে হৰণি খোৱা অনুষ্ঠানৰ অন্ত পৰে আৰু তাৰ শেষত সকলো হাতীবোৰ দেহলাল বুলি ওলাই যায়। বলক তেন্তে এওঁৰ লগত আমিও হাতীবোৰ দেহলত কেনেদৰে আয়োজন হৈছে চাওঁ। এতিয়া আমি আহি পালোহি সেইখন হাতী বৰুৱা দেওহাল আখয়া গাঁও। হাতী বৰুৱা দেওহাল মানে ইয়াতে আমাৰ আহোমৰ দেউধাই সম্প্ৰদায়ৰ সকলোখিনি মানুহে যিমান পূজা পাঠ আছে ইয়াতে কৰে। যেনেকৈ হওক ফুকন হ'ল, মোহন হ'ল, হাতী বৰুৱা, এই গোটেইখিনি দেউধাই সম্প্ৰদায়ৰ মানুহখিনি পূজা ইয়াতে কৰে। আমাৰ আজি এখন ইয়াতে পূজা হ'ব, এখন কয় পফিচু পূজা বুলি। এখন হয়তো আজি 40-45 বছৰ পিছত আৰম্ভ হৈছে। মই এতিয়া ভিতৰলৈ গৈ আপোনালোকক দেখাম যিকেইজন আমাৰ মেইন মুলুং মুৰব্বী, ইয়াৰে আমাৰ বংশৰ যিকেইজন আছে তেখেতসকলে ক'ব একচুৱেলি এইটো কি হয় আৰু কেনেকৈ হয়, সেইটোকে মই আপোনালোকক দেখাম। আহক ভিতৰলৈ আহক। আপুনি, মই এটা বস্তু বুজি নাপালোঁ। আমি এই ঘৰত যেতিয়া কৰি আছিলোঁ, এতিয়াতো আমি দেওহাল আহিলোঁ, তাত ঘৰত কৰি থাকোঁতে আমি তেতিয়া দুবাৰ সেৱা কৰিলোঁ। তাৰপিছত আমাৰ মনোমোহনে ক'লে যে আপোনালোকে ভিতৰলৈ যাওক। আমি ভিতৰলৈ গ'লোঁ, তেতিয়া তেওঁলোকে পূজাৰ সমগ্ৰ সামগ্ৰী লৈ ইয়ালৈ আহিলে, তাৰপিছতহে আমি আহিছোঁ। ইয়াৰ মানে বস্তুটো মই তাৰমানে প্ৰথমতে কি হ'ল, আমাৰ মনোমোহসকলে যেতিয়া এইবোৰ মানে পাত পত্ৰ কাটিলে, এই পূজাৰ যিমানবিলাক দ্ৰব্য সজালে, সজাই পিনি আমি তেওঁলোকক এটা খৰণি খোৱা বুলি কওঁ। এটা মতা কুকুৰা মাৰি সান্দহগুড়ি আৰু পচলাৰ লগত সিজাই, মতা কুকুৰা এটা মাৰি পিনি তেওঁলোকক ৰহিলাত মানে লাও সৈতে পৰম্পৰাগত যিটো খৰণি খোৱা বুলি কয়, তাত খৰণি মানে আমি তেওঁলোকক খুৱাই মেলি, তাৰপিছত আমাৰ যিমান যিটো কাৰ উদ্দেশ্যত আমি অনুষ্ঠানটো পফিচু পূজা পাতিছোঁ, যে আমাৰ গোটেই পৰিয়ালটো মংগলৰ কাৰণে, যিমান উপায় অমংগল আছে সেই দূৰ কৰিবৰ কাৰণে আমি পাতিছোঁ। তেওঁলোকে সেইকাৰণে বাহিৰতে নিয়ম নীতিখিনি কৰি আমাৰ গৃহসকলক ভিতৰত ভৰাই সেই অপায় অমংগলবোৰ তেওঁ পণ্ডিতসকলে মানে লৈ আহিছে। কিন্তু আজি পণ্ডিতসকলে যেতিয়া সেইবাদ যেতিয়া দি আছিলে, তেতিয়া কিন্তু মই এটা চিন পালোঁ অথনি, মানে কি হয় বহুত জেগাত দেখাই নহয় কিবা এটা চিন দি থৈ যায়, কিবা অপায় মংগল আঁতৰিলে গছৰ পৰা বহুত ডাঙৰ নাৰিকল এটা পৰিলে, যেনেকুৱা যেনে এনেকুৱা লাগিল যেন কিবা এটা অপায় মংগল অমংগল মানে আঁতৰি গ'ল, সেইটো চিন দি গৈছে। কাৰণ আমাৰ এইটো উপৰিপুৰুষসকলৰ যিটো কৰ্ম, আপুনি চাব টাই আহোমসকলৰ যিটো আধ্যাত্মিক শক্তি, এই শক্তিটো বহুত ডাঙৰ হওক, যে কিবা এটা চিন দিবই তাৰমানে। যে আমাৰ আগতে এনেকুৱা আছিলে যে মন্ত্ৰ মাৰি কুকুৰা মাৰিব পৰা আধ্যাত্মিক শক্তিটো মানে আধ্যাত্মিক ধৰণৰ, আৰু সেইটো কাৰণে আজি মহন দেউধাই বাইলং এই তিনি পণ্ডিতসকলে এই এনেকুৱা ধৰণৰ পূজা সেৱা কৰি থকাৰ কাৰণে, এনেকুৱা ধৰণৰ মাংগলিক কাম কৰি থকাৰ কাৰণে আজি গোটেই জাতিটো যে সুৰক্ষিত হৈ আছে বুলি আমি বিশ্বাস আছে, জনবিশ্বাস তাৰমানে। হয় হয়, ধন্যবাদ, খুব ভাল লাগিল সুবন, আকৌ পাম, নেক্সট বাৰ পূজাত পাম, নিশ্চয় নিশ্চয় পাম। আজি মই আহি আমাৰ বংশৰ পফিচু পূজাত উপস্থিত হ'লোহি। একচুৱেলি আপোনালোকে জানিব মোৰ মিছেছ ববিতাইহে বনাই ব্লগ, তাই নাই, গতিকে ময়ে আজি কামটো আৰম্ভ কৰিছোঁ। এয়া মোৰ লগত আছে বিদ্যা কাইদেউ। বিদ্যা কাইদেউ গুপ্তা, বিদ্যা কাইদেউক মই এটা বস্তু সুধিব খুজিম, এই এইটোৰ ওপৰত কি মন্তব্য, এইটো কেনে কৰোঁ, কি পূজা কৰোঁ? এইটো আমাৰ অপদেৱতা হয়, অপদেৱতাক তেখেতক কেঁচা পিঠা গুড়ি আৰু কল আৰু এনেকৈ ধৰণে গোৱা পানৰ সৈতে আপুনি গোটেই কুকুৰা কাটি দি দিয়ে মানে তেওঁলোকক কাম কাজবিলাকত বা আমাৰ যিবিলাক ঘৰুৱা শক্তি সকলক তেওঁলোকে বাধা পি দিয়ে, হয় বিধি পথালি দিয়ে, সেইকাৰণে তেওঁলোকক আমি পূজা পাতি দি আজি ইয়াতে আমি তেওঁলোকক সন্তুষ্ট কৰি এটা বিষয় দিওঁ। ইয়াতে এতিয়া কুকুৰা এটা আৰু কেঁচা পিঠাগুড়ি, কেঁচা কল দিয়া হৈছে গোৱাপন আৰু তেনেকৈ ধৰণে, আৰু আমি এই মুৰ্গীখিনিও তেওঁলোকৰ নামতে উচৰ্গা কৰি উচৰ্গা কৰি। আৰু এইফালে মই তিনিখন চাং দেখিছোঁ, এখন চাপৰ এখন বৰ্চামান বুলি কয় আমাৰ যিজন ডাঙৰ দেৱতা, বৰ্চামানক এনেও গাহৰি দিয়া হ'ব, কুকুৰা দিব সাতটা, নিশাচামানক এইটো দিয়া হয়, নিশাচামানক এইটো তিনিটা কুকুৰা দিয়া হয়। আচ্ছা, বৰ্চামানক বেছি কুকুৰা হয়,
এই মাজু চামানো সৰু চামান মানে ধন্যবাদ বিদ্যাদা পূজাক জি মতিং যাচিং প্ৰাচীন খাম কণ্টন মান আৰু পফিচু পূজাৰ সকলোখিনি যিহেতু এওঁ দেখুৱাবলৈ চেষ্টা কৰিছে, বলক তেন্তে অলপ আমাৰ পৰম্পৰাগত খাদ্য যোগানো কেনেদৰে ধৰা হৈছে বা বনোৱা হৈছে তালৈ অলপ যাওঁ। এয়া আমাৰ পৰম্পৰাগত মাংস, ইয়াতে গাহৰি বনাই আছে, সব ভকতৰে কাম। ইয়াত আমাৰ নিজৰ পুৰোহিত নিজৰ মানুহে কৰে, বংশ মানে ইয়াত কোনো ধৰণৰ আপুনি হাজিৰা মানুহ ইধেবোৰ বস্তু নাপাব। যিহেতু বংশাৱলীৰ প্ৰগ্ৰাম হয় তো বংশৰ মানুহে সব কৰে। ইয়াতে ইয়াত চব আমাৰ সকলো মানুহৰ কাৰণে, বংশৰ সকলো মানুহ আজি যিটো পূজা ভাগ আগবঢ়াইছোঁ তাৰ কাৰণে খাদ্যৰ যোগান ধৰি আছে। এয়া চাউল বনাইছে, ইটো সিটো ব্যঞ্জন বনাইছে, সব ৰাইজ লাগি আছে। ইয়াতে আমাৰ খুব সম্ভৱ 150 মানুহ হ'ব আমাৰ নিজৰ বংশৰ, সেইখিনিয়ে পূজাখন পাতিছোঁ। অলপ আগতে কৈয়ে গৈছোঁ, এইটো আমাৰ পিজুলি থাল হয় বুলি দেউনাইৰ, এইটো আমাৰ পৰম্পৰাগত এই ইটামখা কলহত এইটো সাজ বনাইছে চবৰ কাৰণে। এইটো আমাৰ একচুৱেলি প্ৰসাদ হিচাপে ব্যৱহাৰ কৰা হয় আমাৰ নিয়ম নীতিমতে। তাকে আপোনালোকক অলপ দেখাইছোঁ এইখিনি। এয়া চব এইটো গাড়ী ট্ৰান্সপৰ্ট কৰিব নোৱাৰি কলহৰ প্ৰব্লেমৰ কাৰণে এনেকৈ আনিছে এইটো ইয়ালৈ। এতিয়া দাদা, আমাৰ এই পূজাটোৰ ওপৰত ভিত্তি কৰি পিনি পতা পফিচু হৈছে। পফিচু চাউল চুকাফা পৰা যেতিয়া সকলো মানুহ আহে, বহুত অত্যন্তভাৱে পাৰ হৈ আহিছিলে, বহুত দহ বিঘৰ কৰি বহুত মানে মানে চাউল চুকাফা দিনৰ কথা কথা তেওঁ যেতিয়া হাবি জংঘল বগাই আহিলে তেওঁ বহুত ভাগ প্ৰতিভা পালে। তাক মানে ই পফিচু পূজা কৰিবলৈ লৈছিল, মানে হাবিত হোৱা পূজা, হাবিত হোৱা পূজা, হাবি পূজা। লাংগুই লাংগুই নাং হিচাও বৰচাম চামান পফিচু বৰচামান ভেটা চামান গাঁতিয়াল ফেটৰ ভোগ দব, নহ'লে নিষ্ঠা নাই, কাৰণ সেইটো কৰিবই লাগিব, প্ৰতিষেধক লাগিব নহয়। হয় হয়, মধ্যশক্তিসকল আছিলে, সেইসকলে যি গোসাঁনীবিলাক কৰিছিলে, সেই গোসাঁনী চকাবাই লৈছিলে, আহোম কৰি ল'লে, আহোম কৰি এই গোসাঁনীবিলাক ল'লে। তিনিখন শাল কি কি আছে? তিনিখন আমাৰ ফান লাঙিনৰ শাল প্ৰকৃতি বাণী পৃথিৱী মধ্য শেষ মধ্য, তাৰপাছতে আমাৰ হেৰি হ'ল গোসাঁনী শালখন, চতিয়া যিখন শাল আছিলে। আচ্ছা এটা কথা, এই পফিচু পূজাটো মানে আহোমৰতো বহুত আছে, দেউধাই আছে, ইটো আছে, সেই মানে অকল দেউধাই মানুহখিনিয়ে পাতে নেকি নে বেলেগেও পাতে? মই এটা কথা, মই এইটো ভাবিছোঁ গোটেইখিনি কাম বহুত বহুত জন্ম গোটেইখিনি বেলেগ বেলেগ পূজা কৰে, পূজা কৰে, কাৰণ নামটো বেলেগ হ'ব, নামটো বেলেগ হ'ব, নাম বেলেগ হ'ব। হাতী বৰুৱা দেউশালত আমাৰ মানে দেউধাই কমিউনিটিৰ যিটো পূজা পাঠ কৰে যেনেকৈ কৰে, আজি বহুত বছৰ মোৰ এইটো হৈছে। আৰু মোৰ বহুত মোৰ ঘৰৰ মানুহ লগ পাইছোঁ আজি গোটেই বংশ। এয়া আমাৰ লগত আছে জীৱন দা, জীৱন দা একচুৱেলি ক'ব পাৰিব আপোনালোক কি হয়, কেনেকৈ হয় আৰু কেলৈ পতা হয় বা কেতিয়া পাতিছিলোঁ লাষ্ট, কেতিয়া পাতিছিলোঁ লাষ্ট আপোনাৰ মনত? আজি 45 বছৰ, প্ৰায় 45 বছৰ গোটেই আমাৰ যিটো বংশ আমাৰ পৰিয়ালটো, গোটেই পৰিয়ালটো মংগলৰ কাৰণে আৰু অপায় মংগলে গোটেইবিলাক দূৰ হ'ব কাৰণে মংগলে সুখ শান্তিৰে থাকিব পাৰে, এই আশীৰ্বাদ লৈ পিনে আমি অনুষ্ঠানটো 45 বছৰ হৈ দিছে।
তার মধ্যে আমি চেষ্টা করেছিলাম বহুখিন কিনা অসুবিধার কারণে আমি পড়া নাছিল সমর্থন আসলে কিন্তু এবছর সকলে মিলি অনুষ্ঠানটা যাতে সুকলমে হয় আমি আপ্রাণ চেষ্টা করি এই অনুষ্ঠানটা আগবাড়ি। আচ্ছা জীবনদা, আমার এটা দেওধাই মানুষের পূজাটা করে, আমিও দেওধাই মানুষ বহুত আছে, আমার কিনা স্পেশাল থাল এনেকা কিনা আছে নাকি যদি কমিউনিটি হয়? আমি আজি না, আমি দেওধাই মানুষখিন আমার একটু প্রধান মূলত একটা পূজা হয়, আর আমার এই পূজাটো আমার পরিয়ালটো হয়েছে 10 নং পিজলি বংশ আমি গোটেই পরিয়ালকে এই লগ হয়ে আমি পাতিছি। আচ্ছা, আমার গাঁত বহুতো ফুকন মানুষ আছে কিন্তু সব মানুষ এই ইনভলভ নাই, থালটো বেলেগ বেলেগ, আমি যে 10 নম্বর পিজলি ফুকন আর তেদরে আরো বহু ধরনের আছে, প্রত্যেকে বেলেগ বেলেগ ধরনের পাতে, কিন্তু মূলত উদ্দেশ্য সকলে পূজাটো একই। ধন্যবাদ জীবনদা। এতিয়া আমার দেওশালত এই রাজহুয়া সেবাখন আরম্ভ হব, তারপরে সমূহিয়া সবই নিজে নিজে নিজের ভাগে তামোল পান আগবাব। এটা কিন্তু আমার সমজুয়া যখন কমিটি আমার এই পূজাটা আয়োজন করেছিল, এই পূজা ভাগের কারণে সবই একেলগে সেবা করব কমিটির হয়ে। আৰু এওঁ মানে মোৰ মানুহজনে কোৱাৰ মতে সকলো পফিচু পূজাৰ সকলো নিয়ম নীতি পূজা পাঠ শেষ হোৱাৰ অন্তত এনেদৰে সমজুৱাকৈ সকলোৱে সেৱা ভাগি জনায়। আৰু ময়ো আমাৰ বংশৰ সকলো লোকৰ লগতে আপোনালোক সকলো ৰাইজৰে যাতে অপায় অমংগল দূৰ হয় তাৰ বাবে প্ৰাৰ্থনা জনাওঁ। পূজা কাম কাজ শেষ কৰি এতিয়া ভালে সব উৎসৰ্গা কৰি শেষ হোৱাৰ পিছত আমি সবেই বংশৰ মানুহে মিলি এতিয়া ভাত খাবলৈ বহিলোঁ। এইখিনি পূজাৰ উৎসৰ্গা কৰা এই গাহৰি মাংস আছে, দাইল চাউল এতিয়া মোৰ লগত আছে, অলপ পিছত চব্জি আহি পাব। চব্জি আছে নেকি? হ'ব, তো এইটোৱে ধন্যবাদ। আৰু এনেদৰে আমাৰ 45 বছৰ পিছত আয়োজন কৰা বংশৰ পফিচু পূজা ভাগৰ অন্ত পৰে। আশা কৰোঁ আপোনালোকে ভিডিঅ'টো চাই নিশ্চয় ভাল পালে, কিন্তু যোৱাৰ আগতে লাইক কৰিবলৈ, কমেণ্ট কৰিবলৈ আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰিব। আৰু যিসকলে নতুন নতুনকৈ মোৰ ভিডিঅ'বোৰ চাইছে তেওঁলোকে নিশ্চয় ছাবস্ক্ৰাইব কৰি উভতি যাব। আশা কৰোঁ আপোনালোকে মোৰ সম্পূৰ্ণ ভিডিঅ'টো চাই ভাল পালে। আৰু এওঁ প্ৰথমবাৰৰ বাবে ব্লগটো টেক অভাৰ কৰিছিলে, এওঁ যেনেকৈ পাৰিছে তেনেকৈ কৰিছে, হয়তো মানুহৰ ভিৰ ভাৰত অকণমান চাউণ্ডবোৰ কমো আহিছে, তথাপিতো আশা কৰিম আপোনালোকে আমাৰ ইমান এখন ডাঙৰ বংশাৱলী পূজা চাবলৈ পাইছে আমিও বহুতে সৌভাগ্য বুলি ক'ব লাগিব। এওঁৰ থ্ৰুৱেদি আমি সকলোখিনি দেখিছো, আৰু এওঁৰ লগতে দাদাও গৈছিলে আৰু মোৰ এটা দেৱৰো গৈছিলে, দুলীয়াজন থাকে সি মুনিন, তিনিওটা মিলি গ'ল আৰু আমি কোনো যাব নোৱাৰিলো মোৰ এই কামবোৰ মাজত। আৰু কিন্তু যি হওক যেনেকৈ হওক আজি ব্লগটো তেনেকৈ লৈ আহিছিলোঁ। আশা কৰোঁ আপোনালোকে সম্পূৰ্ণ ভিডিঅ'টো চাব আৰু চাই নিশ্চয় ভাল পাব। তেনেহ'লে আজিলৈ আহিছোঁ, অতি সোনকালে আপোনালোকক আকৌ লগ আহিছোঁ। বাই বাই। এনে না বাই বাই কৰ, এরকম কৰ, অঁ ইবুৰা কানে কওঁ শুনে, মই ইয়াক বুঢ়া বুঢ়া বুলি কওঁ, নানা বুলি মাজে মাজে কওঁ, ধেমালিতে বুঢ়া বুঢ়া কৰি থাকোঁ। আৰু মোৰ ঘৰৰ আগত এই কাউৰী সোপাই সদায় যেতিয়াই ৰেকৰ্ডিং কৰোঁ তেতিয়াই এই কাউৰী বা য'তে ত'তে মোৰ লগত কিবা তেহেঁতৰ শত্ৰুতা আছে নেকি, মই কথা ক'বলৈ আহিলে বাহিৰলৈ কিবা ৰেকৰ্ডিং কৰিলেই সিহঁতি কা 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 চিঞৰি থাকে।